স্বাতীৰ এজাহাৰত বিস্ফোৰক তথ্য। হাত আঠটাকৈ চৰ খুদাইছিল বিভৱ কুমাৰে। বুকু আৰু পেটত মাৰিছিল গুৰ। পোহৰলৈ আহিছে আপৰ শাখত স্বাতী মালিয়ালক কৰা প্ৰহাৰৰ ভয়ংকৰ তথ্য। খোদ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ কাৰ্যালয়ত সংঘটিত হৈছিল এই ভয়ংকৰ কাণ্ড। অভিযুক্ত বিভৱ কুমাৰ কেজৰিৱালৰ ব্যক্তিগত সচিব। মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ বাসগৃহত উপস্থিত হৈ বিভৱ কুমাৰৰ সৈতে যোগাযোগৰ চেষ্টা কৰিছিল স্বাতীয়ে। কিন্তু দীৰ্ঘ সময় অপেক্ষা কৰাৰ পিছতো বিভৱ কুমাৰে সাক্ষাৎ দিয়া নাছিল সাংসদগৰাকীক। কিছু সময়ৰ পিছতেই বিভৱ কুমাৰ ওলাই আহি বেয়াকৈ প্ৰহাৰ কৰে নিজ দলৰে সাংসদগৰাকীক। দিল্লী আৰক্ষীক দাখিল কৰা এজাহাৰত সাংসদ স্বাতীয়ে দিলে ঘটনাৰ ভয়ংকৰ বিৱৰণ। অশ্লীল মাত মাতি প্ৰথমে সোধাইছিল স্বৰ, তাৰ পিছত বুকু আৰু পেটত গুৰ মাৰিছিল বিভৱ কুমাৰে। সেই সময়ত স্বাতীয়ে চিঞৰ বাখৰ কৰাৰ লগতে মোক যাবলৈ দিয়ক বুলি অনুৰোধ কৰিছিল। কিন্তু এই অনুৰোধলৈ কৰ্ণপাত নকৰি প্ৰহাৰ কৰিছিল উদণ্ড বিভৱ কুমাৰে। সোমবাৰে সংঘটিত হৈছিল এই ভয়ংকৰ কাণ্ড। শুকুৰবাৰে পুৱা ভয়ংকৰ দিনটোৰ অভিজ্ঞতা বৰ্ণনা কৰি স্বাতী মালিয়ালে কলে, এয়া দুৰ্ভাগ্যজনক আৰু অতি বেয়া অভিজ্ঞতা। অৱশ্যে কি কাৰণে বিভৱ কুমাৰে নিজ দলৰ এগৰাকী সাংসদক এনেদৰে প্ৰহাৰ কৰিলে সেয়া এতিয়াও স্পষ্ট হোৱা নাই। ইফালে অভিযুক্তৰ উপযুক্ত শাস্তিৰ দাবীত প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে দিল্লী বিজেপিয়ে। আৰক্ষীলৈ শাস্তিৰ দাবীত পত্ৰ প্ৰেৰণ কৰিছে বিজেপিয়ে। বিজেপিৰ এই তৎপৰতাত নাৰাজ সাংসদ স্বাতী। ঘটনাক লৈ ৰাজনীতি নকৰিবলৈ বিজেপিক সকিয়নি। স্বাতীৰ প্ৰহাৰৰ ঘটনাক উদ্বিগ্ন ৰাষ্ট্ৰীয় মহিলা আয়োগ। অভিযুক্তই উপযুক্ত শাস্তি পাবই বুলি ঘোষণা অধ্যক্ষা ৰেখা শৰ্মাৰ। হামনে তিন দিন চার দিন জব সে ইয়ে হুয়া হ্যাঁ হাম লোক কন্টেক্ট মে হ্যাঁ পুলিশ কো হামনে একশন টেকন রিপোর্ট মঙ্গবায়া থা ও কল আ গিয়া হ্যাঁ স্বাতী জি নে আপকো ভি সবকো পতা হ্যাঁ পুলিশ সে বাত কি হ্যাঁ অর পুলিশ নে এফআইআর চার্জেস লগা দিয়ে হ্যাঁ চার্জেস ভি ফ্রেম কর দিয়ে হ্যাঁ আজ উনকা মেডিকল ভি হুয়া হ্যাঁ অর বিভব নে হামারে অভি নোটিস কা কোই জবাব নেই দিয়া হ্যাঁ আজ মেরি টিম ফির সে গই হ্যাঁ নোটিস ইস্যু করনে কে লিয়ে। এনে এক ভয়ংকৰ ঘটনা সংঘটিত হোৱাৰ পিছতো ৰহস্যজনক নিৰৱতা অৱলম্বন কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী আৰু আপৰ নেতৃত্বই। কেজৰিৱালৰ এই নিৰৱতাক লৈ প্ৰশ্ন কৰিছে দিল্লীৰ বিভিন্ন মহলে। যি কি নহওক, এগৰাকী মহিলা সাংসদৰ এই ভয়ংকৰ অভিযোগৰ পিছত দিল্লী আৰক্ষীয়ে অভিযুক্ত বিভৱ কুমাৰৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰে তাৰ ওপৰত দৃষ্টি নিবদ্ধ হৈছে দেশবাসীৰ। Next report, News at 10 a.m. North East.